এটি ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ মেখেলা চাদৰ কেনেকৈ চিলোৱা হয়। প্ৰথমতে ব্লাউজৰ পিচটো কাটি লৈছোঁ। তাৰ পিছত চাদৰখনৰ পৰা পটিকেইটা কাটি লৈ চিলোৱা ষ্টাৰ্ট কৰিম। সকলোখিনি কাটি লোৱা হৈ গ'ল। এতিয়া চিলাই আৰম্ভ কৰিবলৈ ওলাইছোঁ। প্ৰথমতে চাদৰখনত অকণমান ফল্ড কৰি চিলাই আৰম্ভ কৰি তাৰ পিছত লাহে লাহে চিলাই কৰি যাম। এনেকৈয়ে সম্পূৰ্ণ চিলাই কৰি যাম। যদি আপোনালোকৰ ভিডিঅ'সমূহ চাই ভাল লাগিছে তেনেহ'লে কাষ্টমাইজ কৰি অৰ্ডাৰো কৰিব পাৰে। আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। যিমান পাৰোঁ মই আপোনালোকৰ বাবে নতুন নতুন ভিডিঅ'সমূহ লৈ আহিবলৈ চেষ্টা কৰিম। লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ ন'টিফিকেশ্যন পাই যাব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নেপাহৰিব। লগতে ছাবস্ক্ৰাইব, লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব।